নমস্কাৰ সকলোকে, আশা কৰিছোঁ সকলো ভালে আছে। আজি আমাৰ গেৰেজৰ ৰাতিপুৱা এইটো প্ৰথম কাম NS200। ইয়াৰ বাইকখনৰ প্ৰব্লেম হৈছে, ইঞ্জিনটো ষ্টাৰ্ট কৰিলে পিক আপ নাহিলেও ভুক ভুক কৰি আছে। সেইটো কাৰণে এতিয়া বাইকখন খুলি থকা হৈছে। বাইকখন এতিয়া প্ৰথম টেংকিটো খুলিলে, তাৰপিছত তাৰ ইয়াৰ ইনজেক্টৰটো চাব লাগিব। তাৰপিছত টেংকিৰ মটৰটো চাব লাগিব। পিক আপটো ভালকৈ লোৱা নাই টেংকিৰ মটৰটো। স্পীড যেনেকৈ ঘূৰিব লাগে তেনেকৈ ঘূৰা নাই। সেয়া আপোনালোকক দেখালোঁ। আমাৰ মৰ্ণিঙৰ প্ৰথম কাম সেইখন টেংকিটোৱে খুলি দিয়া হ'ল। চাব লাগিব ইনজেক্টৰটো।